हेलो फ्रेंड्स स्वागतम जनाइছো আপোনালোক সকলোকে আজিৰ ভিডিঅ'টোলৈ আৰু আজিৰ ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকৰ লগত শেয়াৰ কৰিম এটা ধুনীয়া জলকীয়াৰ আচাৰৰ ৰেচিপি আৰু তাৰ পাছতে আপোনালোকক দেখুৱাম আমাৰ সকলোৰে গৃহিণীসকলৰ এটা খুব প্ৰয়োজনীয় বস্তু যিটো মই ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিছিলো আৰু হেতু আনবক্সিং কৰিম আপোনালোকৰ সন্মুখতে দেখুৱাম আৰু বস্তুটোৰ ৰিভিউ দিম কাৰণ মই বৰ্তমান এমাহ মান ব্যৱহাৰ কৰিলো আৰু তাৰ পাছত মই ইয়াৰ ৰিভিউ দিম তেন্তে আহক আজি ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ আৰু এতিয়া দেখিছেনে এজোপা মই আগফালে দিয়া এজোপা জলকীয়া আৰু জলকীয়া এজোপাৰ পকা জলকীয়াখিনি ছিঙি আছোঁ আৰু এইখিনি লৈ যাম ভিতৰত এইখিনি গোটাই থোৱা আছে তেন্তে বলক যাওঁচোন মই এইখিনি কি কৰোঁ চাওঁগৈ ধুনীয়া এটা জলকীয়া সংৰক্ষণৰ ৰেচিপি শ্বেয়াৰ কৰিম চাই থাকিব ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আহক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিতৰত এইখিনি যে সজাই ৰাখিছোঁ আসলতে সজাই ৰখা নাই অকণমান ভিডিঅ' কৰোঁ বুলি উলিয়াইহে ৰাখিছোঁ এই যে প্লেটত আছে এইখিনি হৈছে শুকুৱাই ৰখা জলকীয়া দেখিছেনে কিমান ধুনীয়া মই পিছে বহুত জলকীয়া নাখাওঁ আকৌ দেই এটাই আতে কিন্তু এইবোৰ কৰি আৰু চাইহে ভাল পাওঁ বৰ্তাহঁতৰ ভিনদেউৱে জলকীয়াখিনি দিলে মাজে মাজে দিয়েই থাকে যিহেতু তেওঁলোকৰ ঘৰত বহুত জলকীয়া লাগিছে আৰু সেইকাৰণে আমাৰ ঘৰত দিয়ে কিন্তু খাইটো শেষ কৰিব নোৱাৰি সেইকাৰণে ভাবিলোঁ অলপমান সংৰক্ষণ কৰোঁ পিছলৈ কামত আহিব গতিকে এইখিনি শুকুৱাই ৰাখিছোঁ দেখিছেনে কিমান ধুনীয়া হৈছে আৰু হাঁচি থ'ম যেতিয়া সময় আহিব তেতিয়া এইখিনি কামত আহিব জলকীয়া নথকাৰ সময়ত আৰু এইখিনি ছিঙি ৰাখিছোঁ কৰিব লাগিব কিবা এটা আৰু এইখিনি হৈছে আচাৰৰ কাৰণে ৰখা অলপমান গৰম পানী দি দুটা ৰ'দত শুকুৱাই ৰখা এইখিনি আজি আচাৰ কৰিম আৰু আজি শ্বেয়াৰ কৰিম মই এই আচাৰ কৰাৰ ৰেচিপিটোহে যিসকলে জলকীয়াৰ আচাৰ ভাল পায় তেওঁলোকৰ কাৰণে খুবেই কামত আহিব তেন্তে বলকচোন এইখিনি মই এতিয়া কি কৰোঁ চাওঁ এয়া দেখিছেনে এইখিনি মই প্ৰথমতে গছৰ পৰা ছিঙি আনি উতলা পানী দিলোঁ আৰু তাৰ পাছত ৰ'দত শুকুৱালোঁ দুটা ৰ'দত বহুত বেছি শুকাই যোৱাকৈ নহয় মাত্ৰ ইয়াৰ পৰা পানীখিনি শুকাই যোৱাকৈহে আৰু এতিয়া মই এইখিনি ঠাৰিবোৰ ছিঙি অলপমান এনেকৈ ফালি দিছোঁ চুৰিখনৰ সহায়ত আৰু এইখিনি ফালি ল'ম সকলোখিনি ফালি লৈ দেখিছেনে গোটেইখিনি ফালি ল'ম তেনেকৈ তাৰ পাছত এইখিনিত তেল নিমখ দিয়া হ'ব বলক চাই যাওঁ মই এইখিনি কেনেকৈ কি কৰোঁ এতিয়া ভিডিঅ'ত দেখুৱাৰ দৰে কেৰাহীখন গৰম হ'বলৈ দিছোঁ আৰু কেৰাহীখন গৰম হোৱাত এতিয়া অকণমান মিঠাতেল দিছোঁ মন কৰিব মই বহুত বেছি তেল দিয়া নাই অকণমান তেল দিছোঁ কাৰণ যিখিনি মই ইয়াত মছলা ব্যৱহাৰ কৰিম সেইখিনি মছলা যদি কেঁচা তেলত দিয়া হয় মোৰ মতে ইমান ভাল চেণ্টটো নাহে গতিকে অকণমান তেল গৰম কৰি তাতে মই কেইটামান গোটা জিৰা দিছোঁ আৰু দিছোঁ কেইফুটামান নহৰু যিকেইফুটা নহৰু মই সৰু সৰুকৈ কুটি লৈছোঁ খুন্দি লোৱা নাই কুটি লৈছোঁ আৰু সেইখিনি দিছোঁ আৰু ইয়াতে দিছোঁ অলপমান সৰিয়হখিনি মই অকণমান সময় তিয়াই ৰাখি মিক্সিত পিচি লৈছোঁ পিছে মই অলপমান পিছাৰ কাৰণে কমকৈ পিছাৰ কাৰণে মিক্সি বাতিটোত বেছি পিচ নগ'ল অকণমানহে গুড়া হ'ল বাকী প্ৰায়খিনি গোটা হৈয়ে থাকিলে আৰু তেনেকৈ মই ব্যৱহাৰ কৰি দিলোঁ এতিয়া দেখিছেনে মই গৰম তেলখিনিতে প্ৰথম জিৰাখিনি দিয়াৰ পাছতে নহৰু আৰু সৰিয়হখিনি দি দিলোঁ আৰু এইখিনি অকণমান ভাজি মই গেছটো অফ কৰি দিলোঁ গেছটো অকণমান মানে তেলটো যিহেতু পকিলে আৰু তাৰ পাছতহে মই মছলাখিনি দিছোঁ আৰু মছলাখিনি দিয়েই মই গেছটো অফ কৰি দিছোঁ আৰু অকণমান সময় এনেদৰে লৰাই থাকিম মছলাখিনি আৰু এই মছলাখিনি অকণমান ভাজ খাওঁতেই ভাজ খাওঁ মানে তেলখিনি চেঁচাও হ'ব আৰু সেইখিনি অকণমান এনেকৈ লৰাই চেঁচা কৰিম আৰু তাৰ পাছত ইয়াতে মই যিখিনি জলকীয়া ঠাৰি এৰুৱাই ফালি লৈছিলোঁ সেই জলকীয়াখিনি ইয়াতে দি দিম আৰু এতিয়াতো গেছটো অফ কৰি ৰাখিছোঁ মন কৰিব এয়া দেখিছেনে এতিয়া মই জলকীয়াখিনি দিম আৰু এইখিনিও ধুনীয়াকৈ মছলাখিনিৰ সৈতে সানি পেলাম আৰু এইদৰে সানি ইয়াতে চেঁচা হ'বলৈ দিম আৰু ইয়াতে মই অকণমান নিমখ দিম টেষ্টৰ কাৰণে নিমখ অকণমান ব্যৱহাৰ কৰিব আৰু এটা বস্তু দিবলৈ থাকি গ'ল কাৰণ ইয়াতে অকণমান ভিনেগাৰ দিব লাগে তেতিয়া জলকীয়াখিনি বহুত দিনলৈ ভাল হৈ থাকে কিন্তু যিদিনা মই আচাৰখিনি কৰিলোঁ সেইদিনা ভিনেগাৰ নাছিল আমাৰ ঘৰত শেষ হৈ গ'ল মই চোৱা নাছিলোঁ বটলটো কিন্তু যেতিয়া দিব সময়ত চাইছোঁ শেষ হ'ল আৰু এইখিনি মই পিছত দিম ভিনেগাৰ যি হওক আপোনালোকে যদি বনায় তেন্তে লগালগি ভিনেগাৰটো দিলে ভাল হয় আৰু এতিয়া এইখিনি চেঁচা হৈ গ'ল আৰু ঠাণ্ডা হৈ যোৱাত মই এইখিনি বৈয়ামটোত ভৰাই দিলোঁ বৈয়ামটোত অকণমান তলতে
খৰিচা ৰখা আছিলে আৰু সেইকাৰণে মই আকৌ যিহেতু শেষ হৈছে সেই দিনৰ আগত গতিকে বৈয়ামটো ধোৱা নাই আৰু তাতে মই জলকীয়াখিনি এইদৰে ভৰাই দিলোঁ আৰু এইখিনি ভৰোৱাৰ পাছত আচাৰখিনি এনেকুৱা হ'ল দুদিন আৰু ইয়াত আচল কথাটো তেল মই যিহেতু দিয়া নাছিলোঁ পিছতহে মই কেঁচা তেল ব্যৱহাৰ কৰিছোঁ আৰু কেঁচা মিঠাতেল দিলে আচলতে চেণ্টটো খুবেই ধুনীয়া আহে মই ইঞ্জিনৰ কেঁচা তেল ব্যৱহাৰ কৰিছোঁ আৰু এতিয়া হৈ গ'ল মোৰ আচাৰখিনি খাবলৈ ভাল হয় অলপ দিন থোৱাৰ পাছত যিহেতু জলকীয়াখিনি যেতিয়া কোমল হ'ব তেতিয়া খাবলৈ খুবেই ভাল হয় নহৰু সৰিয়হ আৰু জিৰাৰ চেণ্টটো যেতিয়া জলকীয়াৰ লগত মিলি যায় খুবেই ভাল হয় তেন্তে আহক এতিয়া আজি আমাৰ খুব প্ৰয়োজনীয় বস্তুটো আনবক্সিং কৰোঁ আৰু এইটোৱে হ'ল সেই বস্তুটো যিটো মই এতিয়া আপোনালোকৰ সন্মুখতে আনবক্সিং কৰিম আচলতে ভিডিঅ'টো মই কৰি ৰাখিলোঁ আৰু ভইচ অভাৰ মই পিছত দিছোঁ অৰ্থাৎ বৰ্তমান দিছোঁ মই এমাহমান এইটো ইউজ কৰিলোঁ আৰু ইউজ কৰাৰ পাছতে ভাবিলোঁ যে একেলগে ৰিভিউৰ সৈতে মই আপোনালোকক এই ভিডিঅ'টো দিম বস্তুটো মই প্ৰথমতে ব্যৱহাৰ কৰি চালোঁ কেনেকুৱা হয় আৰু এতিয়া বৰ্তমান মই যিহেতু বস্তুটো খুব ব্যৱহাৰ কৰি আছোঁ খুব ভাল পাইছোঁ আৰু সেইকাৰণে ভাবিলোঁ আপোনালোকক বস্তুটো দেখুৱাই দিওঁ আৰু এইটো কেনেকুৱা কি আহিছে আৰু ব্যৱহাৰ কৰিবলৈ কেনেকুৱা পাইছোঁ সেইটো জনাই দিওঁ আপোনালোকে যদি এনেকুৱা এটা লোৱাৰ কথা ভাবি আছে তেন্তে খুবেই সুবিধা হ'ব বস্তুটো ভাল মই ল'বলৈ কওঁ আপোনালোকে ল'ব পাৰে সময় আৰু কষ্ট সকলোবোৰ ৰেহাই হয় অৰ্থাৎ এইটো কষ্টও কম হয় আৰু সময়ো ৰাহি হয় গতিকে এনেকুৱা কিছুমানে ক'ব যে এইবোৰ খৰচী বস্তু বা এনেকুৱা বস্তু নহ'লেও কাম চলি যায় সেইটো ময়ো জানো যে হয় এনেকুৱাখিনি নহ'লেও ময়ো আগতে ব্যৱহাৰ কৰা নাছিলোঁ এনেকুৱাবোৰ নহ'লেও চলি যায় বা কাপোৰ এখনেও ঘৰটো মচি পেলাব পাৰি কিন্তু আজিকালি যিহেতু এনেকুৱা কিছুমান বস্তু ওলাইছে আৰু কেইটামান টকা দি যদি আমি আমাৰ কষ্টখিনি অকণমান লাঘৱ কৰিব পাৰোঁ তেন্তে কিয়নো আমি এইবোৰ বস্তু ব্যৱহাৰৰ পৰা বিৰত থাকোঁ নহয়নে কাৰণ এনেকুৱা পইচা বহুতেই আমাৰ নজনাকৈ গুচি যায় যদি সেইকেইটা টকাৰে আমি এনেকুৱা কিছুমান বস্তু লওঁ গতিকে সেইবোৰ বস্তু ব্যৱহাৰ কৰি আমি সময় বা কষ্ট সকলোবোৰে বচাব পাৰোঁ এইটো এটা কম্বো ছেট আছিলে আচলতে বাকেটটো মই আপোনালোকেতো দেখি গম পাইছে এইটো v-mopৰ লৈছিলোঁ v-mop আৰু ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰিছিলোঁ ইয়াৰ লগতে আহিছে আপোনালোকক এয়া দেখুৱাইছোৱে 3টা মপ আহিছে আৰু এইযোৰ যে দেখুৱালোঁ হেণ্ড গ্লোভছ এযোৰ আহিছে হাতত পিন্ধি লোৱা এপাতেই হয় গাড়ী চাড়ী ধুবৰ কাৰণে আহিছে সেইপাত আৰু এটা আহিছে টাইলছ বা পকা চফা কৰিব পৰা এইটো এটা ব্ৰাছ এটা আহিছে আৰু এইটো হৈছে মেইন বস্তুটো যিডাল ষ্টেণ্ডৰ তলৰ টুকুৰা আচলতে য'ত মপটো লাগি থাকে আৰু এইটো মপ লাগি থকাকৈ আহিছে আৰু ইয়াৰ এডাল দীঘল হৈ আহিছে কাটিব লাগিব বাকী দুটা মপ ঠিকে আছে আৰু এটা খুব প্ৰয়োজনীয় বস্তু এইটো মই ভাল পাইছোঁ মই বেচিন চফা কৰাত এইটো ব্যৱহাৰ কৰি খুবেই ভাল পাইছোঁ এইটো চাওকচোন এইটো ব্ৰাছেই হয় সাধাৰণ আমাৰ যিটো থাকে আৰু তথাপি এইটো অলপ বেলেগ ইয়াতে আমি যিখিনি হাৰ্পিক বা চাৰ্ফৰ পানী যি ব্যৱহাৰ কৰোঁ ভৰাই ল'ব পাৰি আৰু মাজৰ এই পিংক কালাৰটোতে এনেকৈ প্ৰেছ কৰিলে সেই হাৰ্পিক বা চাৰ্ফৰ পানীটো ওলাই আহে আৰু ব্ৰাছটো কৰি দিলেই হৈ যায় মই বেচিনখিনি চফা কৰি এইটো খুবেই ভাল পাইছোঁ ভাল এইটো বস্তু আৰু এটা মহিলাসকলৰ খুব প্ৰয়োজনীয় এতিয়া ঠাণ্ডালৈ আহিলে যিহেতু আমাৰ গুৰুহাবোৰ ফাটিবলৈ আৰম্ভ কৰে গতিকে আমাৰ পিউমিচ শিল টুকুৰা বাথৰুমত আমাৰ প্ৰয়োজনীয় অতি প্ৰয়োজনীয় বুলি কওঁ মই লাগে আৰু গতিকে এইটোৰ লগতে মই এইটো বস্তু পালোঁ আৰু এই বস্তুটো খুব ধুনীয়া দেখিবলৈও খুব মৰম লগা দেখিছেনে এফালে ব্ৰাছ আছে আৰু ব্ৰাছডাল আমি কেতিয়াবা কাপোৰৰ যেনে পেণ্টৰ তল বা কলাৰ মলি এনেকুৱা বৰতো চপ দিব পাৰোঁ আৰু পিউমিচ শিল এটুকুৰা বেছি খহটা আৰু এটুকুৰা মিহিকৈ আছে দুফালে বেলেগকৈ খুব ভাল বস্তুটো আৰু এইটো বাকেটটো খুব ভাল প্লাষ্টিকটো ভাল এইফালে যিটো জালনা টাইপত আছে সেইফালে আমি যেতিয়া মপডাল এনেকৈ অলপমান প্ৰেছ কৰি দিওঁ তেতিয়া ধুনীয়াকৈ ঘূৰি পানীখিনি শুকাই যায় দুবাৰ প্ৰেছ কৰিলেই আমাৰ ধুনীয়াকৈ মপটো শুকাই আহে আৰু একো পানী নাথাকে ধুনীয়া হয় মচিবলৈ অকণমান ফেন নিদি কেতিয়াবা কাৰেণ্ট নাথাকিলে ফেন নহ'লেও ঘৰটো অলপ সময় পাছতে শুকাই যায় আৰু ফেন দিলে খুব সোনকালে শুকাই আহে আৰু এইটো ব্যৱহাৰ কৰি মই খুব ভাল পাইছোঁ আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰে মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দি দিম
যদি এইটোৱে ল'ব বিচাৰে তেন্তে ফ্লিপকাৰ্ট বা অন্য তেনেকৈ ল'ব পাৰে মই ফ্লিপকাৰ্টত অৰ্ডাৰ দিছিলোঁ ডেছক্ৰিপশ্যনত লিংকটো দি দিম আৰু ইয়াৰ প্ৰাইচটো আছিলে 700 কিবা এটা বৰ্তমান পাহৰিছোঁ মই ভিডিঅ'ত লাগিলে লগাই দিম নতুবা মই ডেছক্ৰিপশ্যনত ইয়াৰ লিংকটো দি দিম আৰু এডাল ষ্টেণ্ডডাল দুডোখৰকৈ আহিছে এনেকৈ লগাই ল'ব লাগে আৰু এই চুইচটো যে দেখিছে এইটো ওপৰলৈ কৰিলে এডাল দীঘল হৈ যায় আৰু প্ৰথমতে মই ভিডিঅ'টোত যেতিয়া কৰিলোঁ ময়ো প্ৰথম লৈছোঁ এইটো গতিকে নাজানিছিলোঁ এইটো আচলতে চুইচটো এনেকৈ তললৈ ৰাখি প্ৰেছ কৰিলে অলপ জোৰ লাগে আৰু হয়তো বস্তুটো তেনেকৈ বেয়া হৈ যাব মই তেনেকৈ প্ৰথম কৰি চাইছিলোঁ কিন্তু তেনেকৈ নহয় এই চুইচটো অলপ ওপৰলৈ কৰি যেতিয়া প্ৰেছ কৰা হয় পানীত বা ইফালে জালনা ফালে তেতিয়া একদম ধুনীয়াকৈ এইটো খৰকৈ ঘূৰি যায় আৰু পানীখিনি তাতে ৰৈ আহে আপোনালোকে যদি ব্যৱহাৰ কৰিছেতো তেতিয়া জানেই আৰু যিসকলে ব্যৱহাৰ কৰিম বুলি ভাবি আছে কেনেকুৱা তেনেকৈ ভাবি আছে তেওঁলোকক কওঁ এইটো ভাল বস্তু ব্যৱহাৰ কৰিব পাৰে সময়ো ৰাহি হয় আৰু কেতিয়াবা এনেকুৱা হয় যে আমাৰ গা পা ধোৱাৰ পাছত এইখিনি বস্তু এনেকৈ হাতেৰে চুবলৈ মন নাযায় মই আগতে ষ্টিকডাল ব্যৱহাৰ কৰোঁ কিন্তু হাতে চেপিব লাগে আৰু কিছুমান বেছি ৱেট হয় কিন্তু এইটো একেবাৰে লাইট ৱেট একো দিগদাৰ নহয় মুচিবলৈ খুবেই ভাল আৰু এইটো বেকা বেকি কৰিব পাৰি ষ্টিকডাল আৰু বিচনাৰ তলচল এইবোৰ চফা কৰি আনিবলৈও খুব সুবিধা গতিকে আমাৰ মহিলাসকলৰ কাৰণে এইটো খুব প্ৰয়োজনীয় বুলি মই ভাবোঁ ইয়াতকৈ অলপ বেলেগৰো আছে স্কটচ ব্ৰাইট গালা মিল্টন এইবোৰৰো আছে মই v-mopটোৰে লৈছোঁ বেয়া নাই পোৱা ভাল পাইছোঁ গতিকে এইটোৰ মই ৰিভিউটো আপোনালোকক দিলোঁ আপোনালোকে ল'বও পাৰে বা বেলেগো ল'ব পাৰে এইটো সেইকেইটাতকৈ এইটো অলপ কম প্ৰাইচত পালোঁ কাৰণে মই এইটো দিছোঁ মই জনাত এইটো v-mopটো মাৰ্কেটত নতুন নেকি কিন্তু বস্তুটো ভাল প্লাষ্টিকটো ভাল বাকেটটো কিন্তু বৰ্তমান মই এমাহমান ব্যৱহাৰ কৰিছোঁ ভাল পাইছোঁ কিন্তু এইটো কিমান দিন লাষ্টিং কৰে কিমান ভাল হৈ থাকে এইটো মই বৰ্তমান ক'ব নোৱাৰিম কিন্তু মই এতিয়ালৈকে ব্যৱহাৰ কৰি পোৱাত এইটো ভাল পাইছোঁ বস্তুটো তেন্তে আপোনালোকৰ আজি ভিডিঅ'টো কেনে লাগিল জনাবলৈ নাপাহৰিব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব তেন্তে আজিলৈ আহোঁ পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে খুব সোনকালে লগ পাম ধন্যবাদ